নমস্কাৰ বন্ধুসকল, আকৌ আপোনালোকৰ মাজলৈ নতুন এটা ৰেচিপি লৈ আহিছোঁ আজি। আৰু ইমান গৰম পৰিছে, গৰমত মই বেলেগ ৰেচিপি আজি অনা নাই, এটা চৰবতৰ ৰেচিপি লৈ আহিছোঁ। সেয়া হৈছে বেলৰ চৰবত। বেল পেটৰ কাৰণেও ভাল, খালে আৰু চৰবত বনাই খাবলৈতো টেষ্টি লাগে। কেনেকৈনো চৰবতটো বনালোঁ চাওঁ আহকচোন ভিডিঅ'টোত। বেলৰ চৰবত বনাবলৈ মই এটা পকা বেল লৈছোঁ। প্ৰথমে বেলটো ধুই এতিয়া ফালি ল'ম। টান হয় বেলটো, সেইটো কাৰণে কটাৰীয়ে মৰিয়াই ফালিবলগীয়া হৈছে। এয়া চাওক, ভাল বেল, পকা বেল। এতিয়া ভিডিঅ'ত দেখুৱাৰ দৰে কটাৰীৰে বেলখিনি, বেলৰ ভিতৰখিনি মানে উলিয়াই ল'ব লাগিব। এয়া বেলখিনি উলিয়াই ল'লোঁ। এতিয়া পানী দি পেলাই খচি দিম। আৰু এয়া বেলৰ গুটিখিনি উলিয়াই লৈছোঁ, কাৰণ গুটিখিনি আঠা আঠা ভাল নালাগে। এতিয়া এটা পাত্ৰত বেলখিনি দি লৈছোঁ আৰু পানী দিম, হাতেৰে পূৰা খচিব লাগিব। বেলখিনি ৰস উলিয়াই ল'লোঁ। এতিয়া চাকনি এখনত চেকি ল'ম বেলেগ এটা পাত্ৰলৈ, কাৰণ গুটি যাব পাৰে যে, আৰু আঁহবোৰ যাব, ভাল নালাগিব আঁহবোৰ থাকিলে। এয়া বেলখিনি চেকি হৈ গ'ল। এতিয়া ইয়াত চেনি মিলাব লাগিব। চেনিটো আচলতে সোৱাদ অনুসৰি দিব পাৰে, বেলটো যিহেতু মিঠা থাকে, মিঠা কম থাকিলে চেনিটো সৰহকৈ দিব। এই বেলটো আচলতে মিঠা, সেয়ে মই চেনি কম দিছোঁ, আন্দাজ মতে দিব লাগিব। চেনি দি অকণমান গুলি দিছোঁ। আৰু চেনিখিনি ভালকৈ গুল খাবলৈ মই 2 মিনিটমান গেছত উতলাই লৈছোঁ। গেছৰ পৰা নমাই ৰসখিনি ঠাণ্ডা হ'বলৈ দিব লাগিব। আৰু এয়া ৰসখিনি ঠাণ্ডা হৈ গ'ল, এটা ধুনীয়া কালাৰ উঠিছে। আৰু ইয়াত এতিয়া দিম নেমু ৰস। এয়া এটা নেমু মই কাটি থৈছোঁ আৰু নেমু ৰসখিনি চেপি দি দিম ইয়াত। এতিয়া বেলৰ ৰসখিনি এটা ধুনীয়া কালাৰ আহিছে আৰু ফ্ৰিজত থৈ দিম ঠাণ্ডা হ'বৰ কাৰণে। চৰবতটো বনালোঁ বেলৰ, এতিয়া খাবৰ বাবে ৰেডি কৰিম। এয়া এখন প্লেটত চেনি লৈছোঁ, ডেকৰেশ্যনৰ বাবে চেনি লৈছোঁ। আৰু এটা গিলাচ আগত অলপ পানী লগাই লৈছোঁ আৰু চেনিত এইদৰে ভিডিঅ'ত দেখুৱাৰ দৰে দি দিছোঁ। চেনিখিনি লাগি গৈছে গিলাচত, দেখিবলৈ ধুনীয়া লাগিব। গিলাচটোত বৰফৰ টুকুৰা দি লৈছোঁ। ইমান গৰম পৰিছে, ঠাণ্ডা ঠাণ্ডা চৰবত খাই দিলে অলপটো ভাল লাগিব। অলপ ৰস গিলাচটোত দিম, গোটেইখিনি আচলতে খালে বহুত মিঠাও লাগিব আৰু ভালো নালাগিব, ডাঠ হৈ যাব যে। আধা দিলেই হ'ব গিলাচটোত, আধাতকৈ কম দিব লাগিব। আৰু ফ্ৰিজৰ ঠাণ্ডা পানী দি দিম। আৰু আমাৰ বেলৰ চৰবত খাবৰ বাবে ৰেডি হৈ গ'ল। এটা বস্তু দিবলৈ থাকি গৈছিলে, অকণমান ক'লা নিমখ ছটিয়াই দিছোঁ, খাই ভাল লাগিব। আৰু অকণমান নেমু এনে এইদৰে লগাই দিছোঁ ডেকৰেশ্যনৰ বাবে। আৰু বন্ধুসকল, চৰবতটো খাই আমি ঘৰত খুবেই ভাল পালোঁ, ঘৰত বনোৱা বেলৰ চৰবত। আপোনালোকে যদি বেলৰ চৰবত বনাই খোৱা নাই, বনাই এইদৰে খাব আৰু কেনে লাগিলে জনাব। আৰু যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু জ্যোতিষ ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিবলৈ কাষতে থকা বেল আইকনটো টিপি দিব। ধন্যবাদ।